বিগত নির্বাচন বিজেপির অভূতপূর্ব উত্থানোর আড়াত আছে আছিল মহিলা শক্তি অরুণোদয় আঁচনি আর মাইক্রো ফাইনেসর ঋণ রেহাই দিন বলে হিমন্ত বিশ্ব শর্মায় করা ঘোষণার পিছত ব্যাপক হারত মহিলাই ভোট দিয়েছিল বিজেপির সপক্ষে এটা আগন্তুক লোকসভা নির্বাচনের পূর্বে হিমন্ত বিশ্ব সরকার এনে নীতি গ্রহণ করেছে যে যার জড়িয়ে নারী শক্তিক বিজেপিমুখী কৰিবলৈ চেষ্টা চলা হয়েছে লোকসভা নির্বাচনের পূর্বে বিজেপি সরকারের বৃহৎ ঘোষণা আত্মসহায়ক গোটৰ সৈতে জড়িত ঊনচল্লিছ লাখ মহিলাক বিশেষ সাহায্য পঁয়ত্ৰিছ হাজাৰ টকাকৈ মহিলাক সাহায্য দিব হিমন্ত বিশ্ব চৰকাৰে ব্যৱসায়ৰ জৰিয়তে ঊনচল্লিছ লাখ মহিলাক লাখপতি বনাব হিমন্ত বিশ্ব চৰকাৰে মৰাণৰ এই মহিলাসকলক মন কৰক এওঁলোকে বিহু গাইছে ভোগালী বিহুলৈ এতিয়াও দুটা দিন বাকী ও বিহু প্ৰথমে মই মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অশেষ ধন্যবাদ জনাইছোঁ কাৰণ আমি মই গোটটো মোৰ গোটটোৰ নাম কনকলতা আত্মসায়ক গোট ডিব্ৰুগড় জিলাৰ গাঁৱৰ বাকটলী খাং বাকটলী পথাৰ মই এঘাৰ চনতে গোটটো খুলিছিলোঁ গোটটো তেতিয়া আমাৰ গোটটো খোলা হয় তেতিয়া পূৰাই যেতিয়া নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথাটো প্ৰকাশ কৰিছিলে আজি কালি ঘোষণা কৰাত আমি নথৈ আনন্দিত হৈছোঁ তেওঁক অশেষ ধন্যবাদ জনাইছোঁ আৰু এই দহ হাজাৰ টকাৰ দিয়াৰ ফলত আমাৰ বহুতো নিবনুৱা মহিলাই বহুতখিনি উপকৃত হ'ব ইয়াকে মই কৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অশেষ ধন্যবাদ জনাইছোঁ ভালেই পাইছোঁ আত্মীয় গোটৰ সোমাই বহুত ভাল পাইছোঁ আমি আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি মানে অনুদান দিম বুলি কৈছে সেইখিনিও আমি সুখী হৈছোঁ শুনি

আ মহিলাক উপকৃত করব এই আসনীটো আমি এনে এই আত্মহাগত সংযোগ হইবেলাই আমি বহুতে ব্যৱহাৰ আৰম্ভ কৰিছো প্রত্যেকেই নিজা নিজা साबন বনোৱা কাপুৰ বোৱা বা টেইলৰিং এনেকুৱা বহুত কামতে আমি মানে ব্যৱহাৰিক হিচাপত লব পাৰিছো আৰু তেখেতৰ এই আসনীটোৰ জৰিয়তে আৰু আমি আৰু বহুত আগুৱাই যাব পাৰিম বুলি ভাবিছো এটা প্ৰশ্ন হয়েছে। এই ধৰণে কি ব্যৱহাৰ কৰিব মহিলা সকলে আসনী সুৰান্ত

আমি আজিৰ পৰা প্ৰায় দহ বছৰমানেই হৈ গ'লহি কিন্তু আগতে এনেকুৱা নাছিলে আগতে মানে কি মানুহখিনি বাহিৰলৈ ওলাই যাব নোৱাৰে বা নিজৰ হাজবেণ্ড হওক নিজৰ ল'ৰা ছোৱালী হওক মানে চবতে বাধা পৰে কিন্তু আজিকালি এই মুখ্যমন্ত্ৰীয়ে এনেকুৱা এখন আঁচনি কৰি দিলে এনেকুৱা এটা কৰি দিলে যে ভয় শংকৰ নাইকিয়া হ'ল নিজ স্বাধীনত তাৰমানে তেওঁলোকে বাহিৰলৈ যাব পৰা হৈছে আৰু সেয়েহে সকলোতে ঘূৰি কৰি আমি মানে নিজৰ স্বাৱলম্বিতা নিজেই কৰিব পৰা হৈ গৈছোঁ আজি কাপোৰ কানি ব্যৱস্থা হ'লেও আমাৰ নিজৰ স্বামীগুৰুতকৈ আমি তেওঁলোকক পইচা খুজিবলগীয়া নহয়

যাতে নিজে নিজে নিজৰ নিজৰ স্বাৱলম্বিতা কৰিব পাৰে আগবাঢ়ি যাব পাৰে সেইটোৱে আমি ভাবি বহুত আনন্দ পাইছোঁ শিৱসাগৰৰ মহিলা উৎফুল্লিত ভোগালীৰ বতৰত চৰকাৰৰ আত্ম সহায়ক গোটৰ সদস্য হয় ছাৰে এই ভোগালীৰ পাকখনতে মহিলা উদ্যমিতা আঁচনিৰ জৰিয়তে যি ঘোষণা কৰি দিয়ে দহ হাজাৰকৈ টকা সকলো মহিলা আনন্দত উৎফুল্লিত হৈছে তাকে লৈ আমি চৰকাৰৰ ধন্যবাদ জনাইছো আমি অশেষ ধন্যবাদ বহুত সুখী পাইছো আমি বহুত বহুত ধন্যবাদ দিছো তেওঁক ইমানেই ধন্যবাদ দিছো আমি মানে গোটেইখিনি মানে আমি হাঁহিয়ে বিৰিঙাব পৰা নাই মানে আমি গোটৰ সদস্যখিনি ইমানেই ভাল পাইছো তেওঁক আমাক যে মানে উৎসাহিত কৰিছে আমি নিজে নিজ স্বাৱলম্ব হ'ব পাৰিছোঁ আমি নিজে কৰ্মক্ষেত্ৰত আমি আগবাঢ়ি গৈছোঁ আমি যি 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 বস্তুৱেই হওক লাগিলে আমি আমি নিজে উপাৰ্জন কৰি আমি বিকিব পাৰিম আমাক পইচা দিছে তেওঁ আমাক মানে বহুত ভাল লাগিছে তেওঁ সি বিহুৰ আগমুহূৰ্তত পাইছে তেওঁলোকে পোৱাৰ পৰা বহুত আনন্দিত হৈ পৰিছে মই চৰুগুৱা পঞ্চায়তৰ হয় ডিমৌ ব্লকৰ হয় মই জীৱিকা সখী হয় গতিকে আমি ভাল পাইছে বহুত ভাল পাইছো তেওঁক অশেষ ধন্যবাদ জনাইছো মুখ্যমন্ত্ৰী যি আমাৰ এই আঁচনি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘনে ঘনে মুছলমানৰ ভোট নালাগে বুলি কৈ আহিছে যদিও এই আঁচনিৰ দ্বাৰা লাভান্বিত হ'ব মুছলমান মহিলাৰ আত্মসহায়ক গোটৰ সদস্যসকলক নগৰবেৰাৰ এই মহিলাসকলক মন কৰক এওঁলোকে নগৰবেড়াত শ্লোগান দিছে হিমন্ত বিশ্ব শৰ্মাৰ সপক্ষে অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাৰ এই আঁচনিয়ে স্পৰ্শ কৰিব সংখ্যালঘু অধূষিত অঞ্চলৰ মহিলাসকলক আমি তেখেতৰ উপহাৰ পাই আমি খুব আনন্দিত হৈছোঁ তেখেতে মহিলাসকলৰ বাবে কিছু আগবাঢ়াব বিচাৰিছে মহিলাসকলক ভি ভিতৰৰ পৰা বাহিৰত আনিব বিচাৰিছে তাৰ বাবে তে তেখেতক আমি ধন্যবাদ জনাইছোঁ তেখেতে আমি সেইখিনি কৰি তেখেতৰ টকাৰে আমি কিছু আগ কৰি সিহঁতক আমি দেখুৱাব খুজিছোঁ যাতে আমি কিছু স্বাৱলম্বী হ'ব পাৰোঁ তেখেতৰ টকাখিনি আমি ভাল কামত খটুৱাব পাৰোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই পঁয়ত্ৰিছ হাজাৰকৈ টকা আমাক নিখ খুলিছে আমি খুব আনন্দিত হৈছোঁ যে সেই টকাখিনি আমি হাঁহ কুকুৰা পুহিম নাইবা গৰু ছাগলী পুহিম নাইবা অন্যান্য বিজনেছ কৰিম আমাক খুব ভাল লাগিছে প্ৰথমতে মই গৰুমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ পিছত কথা হ'ল আমি এই টকাৰ জৰিয়তে কিবা এটা বিজনেছ কৰিম আৰু মহিলাসকলে আগতে ঘৰৰ মাজতে কেৱল আৱদ্ধ আছিল এই গ'ড কৰাৰ পিছত মহিলাসকলে বাহিৰত ওলাব পাৰিছে স্বাভাবিকতেই সরকারের এনে সিদ্ধান্তর ফল নারী শক্তি যে মুখী হব প্রকার নিশ্চিত এন বি নিউজ সহজ সরল ভাষাত নবভারতের কথা